নমস্কার, মই ইনাটি ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আজি এক বিশেষ ভিডিওলৈ আপোনালোকৰ ওচৰলৈ আহিছো। সেই ভিডিওটো হৈছে ফাদাৰৰ অৰ্ডিনেশ্যন। আজি পুৱাতে আজি গৈছিলোঁ ডিব্ৰুগড় বিশপ হাউজলৈ, তাত আজি অৰ্ডিনেশ্যনটো পতা হৈছিলে। আৰু সেই অৰ্ডিনেশ্যননো কি হয় আপোনালোকক জনাবলৈ লৈছোঁ, কিয়নো মই ৰাতিপুৱা আপোনালোকক তেনেকুৱাকৈ মই কোৱা নাই যে মই ভবা নাছিলোঁ যে মই ব্লগ বনাম আজি তেনেকুৱাকৈ। আৰু গৈ দেখিলোঁ মই যে এটা ব্লগ বনাব লাগে বুলি মই ভাবিলোঁ নিজকে। আৰু মই যি ভিডিঅ' ক্লিপ ল'লোঁ আৰু সেই ক্লিপটো লৈ আহিছোঁ, আৰু তাত তেনেকুৱাকৈ বিশেষ মই তেনেকুৱাকৈ আপোনালোকক কোৱা নাই। সেই গতিকে মই আহি পেলাই এই ব্লগটোৰ বিষয়ে ভিডিঅ'টোৰ বিষয়ে মই আপোনালোকক জনাবলৈ ইয়াত লৈছোঁ। কাপোৰ কানি খোলাই নাই এয়া আহি আজি বিশপ হাউচ ডিব্ৰুগড়ত যি অৰ্ডিনেশ্যন হৈছিলে ফাদাৰৰ, সেই ভিডিঅ'ত সম্পূৰ্ণ দেখা পাব যে এজন ফাদাৰৰ পৰা ফাদাৰ হওঁতে যিখিনি আমাৰ নিয়ম নীতি হয় সম্পূৰ্ণ মই তাত মোৰ চেনেলত এই ভিডিঅ'টো আপোনালোকে। আৰু কিছুমান মই দেখাব পৰা নাই, অলপমান বহুত দীঘলীয়া হৈ যাব পাৰে, সেই গতিকে মই কিছুমান দেখুৱা নাই। এনেই থুলমূলকৈ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে ফাদাৰ হওঁতে কি কি নিয়ম নীতিৰ মাজেৰে হয়, কি কি কৰে সম্পূৰ্ণ অলপ থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু তেনেহ'লে আহক এই ভিডিঅ'টো আপোনালোকে চাওক, আৰু যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিলে। আৰু যদিহে মোৰ চেনেলত আজি নতুনকৈ যিসকল ব্যক্তিয়ে চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি পেলাই যাব। তেনেহ'লে আহক এই ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ আগবঢ়ালোঁ। এয়া যেতিয়া সোমাই গ'লোঁ আৰু আগে আগে মোৰ আগে আগে চিষ্টাৰহুড, আৰু সেইটোৱে হ'ল বিশপ হাউচ। এইটো বহুত ডাঙৰ কম্পাউণ্ড হয় আৰু ইয়াৰ বেক চাইডে প্ৰগ্ৰেম ৰখা হৈছে। আৰু এই বিশপ হাউচৰ হোষ্টেলৰ বয়েজবিলাকে আমাক ৱেলকাম কৰিবলৈ ইয়াৰ ৰৈ আছে। এতিয়া আমি এই গেটেদি বেক চাইডে আমি যাম। এইটো হৈ গ'ল প্ৰৱেশ মাছ মাছিবলৈ, আৰু ইয়াত ধুনীয়াকৈ আগফালে পেণ্ডেলৰ আগফালে ডেকৰেশ্যনটো চাবি দি বহুত ধুনীয়া হয়। প্ৰৱেশ নাচ আৰম্ভ হৈ গ'ল, আৰু ছোৱালীবিলাক আহিছে দুৰিয়াজান ছেণ্ট জুভিয়াছ হাই ছেকেণ্ডেৰী স্কুলৰ পৰা, আৰু গোটেইখিনি ফাৰ্ষ্ট ইয়েৰৰ ছোৱালী হয় এই ক্লাছৰ। কমেও ইয়াত আছে 50জনীতকৈ ওপৰ আছে ছোৱালী, বহুত দীঘল লাইন হয়। আৰু সেইফালে দুটা শাৰী আছে, মাজেদি ফাদাৰত আহিব, মাজেদি ফাদাৰত আহি ষ্টেজৰ ওপৰত উঠিব। কলটো আমেৰে পূৰা ঢাকি দিয়া হৈছে
खासकर पवित्र मिशा तथा मेल मिलाप संस्कार का अनुष्ठान करना चाहते हैं यह मेरा संकल्प है एतिया गुटे पुरोहित हकले तेलोक आशीर्वाद करिसे एतिया पुरोहित दे जे फादरे जे तेलोक दिया होइसे आजु पुरा तेलोक दे গান গাই আছে আৰু এইটো সময়ত হসাগৈ দুখ লগা ময়ো অলপ চকু পানী টুকিলু সকলে চকু পানী টুকিছে হসাগৈ বহুত দুখ লগা সময় আৰু বিশ্বপে এতিয়া হেতৰ গুটেখিনি নিয়মিত কমপ্লিট হৈ গ'ল তেওঁলোকৰ হাতত পবিত্ৰ হে গটিকে এতিয়া গুটে পুৰুষে তেওঁলোকক ৱেলকাম কৰিছে তেওঁলোকৰ লগত তেওঁলোকৰ ধৰণে যে কাম কৰিব গোটেই জীৱন আৰু এতিয়া এয়া খাবলৈ গ'লোঁ সকলো ৰাইজকে খোৱা বোৱা দিছে এয়া মাংসৰে মাছ মাংসৰে ধুনীয়াকৈ আয়োজন কৰিছে আৰু গোটেইবিলাক ৰাইজক দেখাই দিছোঁ এয়া সকলোৱে বহি খাই আছে আৰু শেষত গোটেই প্ৰগ্ৰেম হৈছে বয়সে সৰু সৰু বয়সবিলাকে ডান্স কৰিছে যোনে যেনে বাবাৰে প্ৰগ্ৰেম ৰাখিছে সেইখিনি মই নেদেখুৱালোঁ আগত ভাত খাই থাকোঁতে পলম হ'ল সেইখিনি পূৰা বহুত ধুনীয়াকৈ নাচিছে মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আৰু আমাৰ আহিবলৈও টাইম হৈ গ'ল যিহেতু আকৌ আমি দুলীয়াজনলৈ আহিব লাগিব ডিব্ৰুগড়ৰ পৰা এয়া আমি আহি গ'লো এইফালে চাই দিওঁ আকৌ সদায় ব্ৰাদাৰ ব্ৰাদাৰ কওঁ আজি ফাদাৰ ন আজি পৰা ফাদাৰ হ'ল গিফ্ট চিফ্ট লৈ ফুৰা ন গিফ্ট পালে